কিবা মোক গ্ৰুপৰ হেড কৰিছিলে ইহঁতে, আৰু কিবা পেপাৰটো দিছিলে আৰু ডাইৰেক্ট গ্ৰুপটো ডিলেট কৰি দিয়ে ইহঁতে। মোৰ পেপাৰটো দি পিনি গ্ৰুপটো কি গ্ৰুপ আছিলে? গ্ৰুপটোৰ নামটো কি পেৰেণ্টছ গ্ৰুপ বুলি আছিলে। কেইজন আছিলে? তোমাক কোনে যোগাযোগ কৰিছিলে? যোগাযোগ ইহঁতে নাজানো দেই, মই কিবা লগৰ কেইটাৰো নাজানো, এনেই মোক হেড কৰিছিলে, নম্বৰটো ক'ত পাৰে মই নাজানো। পইচা পইচা নুখুজিলে মোৰ পৰা। তাৰপৰা পৰীক্ষা কেন্দ্ৰত কি হৈছিলে? পৰীক্ষা কেন্দ্ৰত মই লিখি আছিলোঁ এই কিবা নকল কৰি, কিবা এইটো প্ৰিঞ্চিপালে দেখি জেৰা পৰা ডাইৰেক্ট ওলাই দিলোঁ দেখি পিনে। তাৰপৰা তোমাক যেতিয়া লিখিত লৈছিলে তেতিয়া তুমি লিখিত লওঁতে এই কথাবিলাক কৈছিলা? অঁ কৈছিলোঁ। কি কি বুলি কৈছিলা তুমি? অঁ ছাৰ কিবা গুৰুবত দিছিলে এনেকুৱা এনেকুৱা কৈ দিলে চব কথাটো। চব কথা কোনোবা বাহিৰৰ ল'ৰা আছিলে নেকি? বাহিৰৰ ল'ৰা নাজানো যে ছাৰ, লখিমপুৰ ল'ৰা আছিলে।